নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 3 জুলাই এডিটৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহোঁ আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকলটো হৈছে ৰাইট টু এ ফেয়াৰ ট্ৰায়েল এট দ্য ক্ৰছ ৰোডছ এই আৰ্টিকলটোত বিশেষকৈ ডিসকাস কৰা হৈছে যে ক্ৰিমিনেল ট্ৰায়েলছৰ কাৰণে বহুত সময় যি দীঘলীয়া সময় ৰখিব লাগে বা ডিলে কৰে তাৰ বিষয়ে ইয়াতে আলোচনা কৰিছে স্পেচিয়েলি আনলফুল প্ৰিভেনশ্যন এক্টিভিটিজ এক্ট UAPA এক্টৰ আণ্ডাৰত যিবোৰ কেছ বনে ইয়াত আৰ্গিউ কৰা গৈছে যে যেতিয়া প্ৰিজনত লোকসকলক ৰখা হয় বহুত বছৰলৈকে কোনো ধৰণৰ ট্ৰায়েল নকৰাকৈ ই ভায়োলেট কৰে আমাৰ সংবিধানৰ ৰাইট টু পাৰ্সনেল লিবাৰ্টি এণ্ড ফেয়াৰ ট্ৰায়েলক যি নেকি আমাৰ আৰ্টিকল 21ৰ আণ্ডাৰত আহে এতিয়া এই আৰ্টিকলটো ষ্টাৰ্ট হৈছে সুপ্ৰিম কোৰ্টৰ ডিচিশন যি নেকি ডিনাই কৰিলে বেল দিবৰ কাৰণে উমৰ খালিদ আৰু সাৰ্জিল ইমামক তেওঁলোকক একিউজ কৰা হৈছিল 2020 চনৰ দিল্লী ৰায়ট কেছেছৰ কাৰণে তেওঁলোকে বৰ্তমানো প্ৰিজনত থাকিব লগা হৈছে আৰু সুপ্ৰিম কোৰ্টে ৰিসেন্টলি ডিনাই কৰিছে তেওঁলোকৰ বেল আৰু বাই দ্য টাইম অফ দ্য জাজমেন্ট দুইজনে এতিয়ালৈকে কিমান সময় স্পেন্ড কৰিলে জেলত অলমোষ্ট 5 ইয়াৰ্স উইদাউট কোনো ধৰণৰ ট্ৰায়েল নোহোৱাকৈ এইটো ৰেজ কৰিছে ইম্পৰ্টেন্ট কুৱেশ্যন এটা যে কিমান দীঘলীয়া সময়ৰ কাৰণে একিউজড এজনে যদি থাকে প্ৰিজনত এইটো আনফেয়াৰ বা ফেয়াৰ কিমান হ'ব পাৰে বিফৰ ট্ৰায়েল বিকামছ আনফেয়াৰ কিমান দীঘলীয়া সময় এজন একিউজ থাকিলে প্ৰিজনত ৰাখিব পাৰে এতিয়া ৰাইট হয় স্পিডি ট্ৰায়েলটো 18 গৰাকী এক্সপ্লেইন কৰিছে যে আৰ্টিকল 21 অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচনে গ্যাৰান্টি দিছে ৰাইট টু লাইফ এণ্ড পাৰ্সনেল লিবাৰ্টি য'ত নেকি ইনক্লুড হৈ আছে ৰাইট টু এ স্পিডি এণ্ড ফেয়াৰ ট্ৰায়েল আগৰ যি জাজমেন্ট আছিল তাত সুপ্ৰিম কোৰ্টে কৈছে যে আনডিউ ডিলে যেতিয়া কৰে ট্ৰায়েলত ইয়াক জাষ্টিফাই ই অট'মেটিক্যালি জাষ্টিফাই কৰে বেল গ্ৰান্ট কৰিবৰ কাৰণে ইভেন সিৰিয়াছ ক্ৰিমিনেল কেছতো গতিকে পাৰ্পজ অফ ডিটেনশ্যন বিফৰ ট্ৰায়েলটো কি হয় জাষ্টিস এনচিয়ৰ কৰাটো পানিশমেন্ট দিয়াটো নহয় বিফৰ এ পাৰ্সন গিল্ট ইজ প্ৰুভেন এতিয়া প্ৰব্লেম কি আছে ৰিসেন্ট ডিসিশনত আৰ্টিকলটো ক্ৰিটিসাইজ কৰিছে কোৰ্টছৰ ৰিজন যি তেওঁলোকে দিছে বেল ডিনাই কৰাত সেই ৰিজনটো কোৰ্টছে ইয়াতে কৈছিল যে ডিলে এলোন ডাজ নট অটোমেটিক্যালি এন্টাইটেল এন একিউজ টু বেল যে দীঘলীয়া সময় আছে কাৰণে যে তেওঁক অটোমেটিক্যালি বেল দি দিম সেই কথাষাৰ নহয় আৰু বহুতো বেলেগ ফেক্টৰছো থাকিব পাৰে যেনেকৈ সিৰিয়াছনেছ কি হয় অফেন্সটো ৰেসপন্সিবিলিটি ফৰ দা ডিলে শুড অলসো বি কনসিডাৰ তেতিয়াহে তেওঁলোকক বেল দিম বুলি ইয়াতে 18 গৰাকী ইয়াত আৰ্গিউ কৰিছে যে বেল ষ্টেজত একিউজক অনলি একিউজ কি হয় তেওঁলোক অনলি এলিগেশ্যন ফেচ কৰে তেওঁলোকক কনভিকশ্যন বা কনভিক্টেড বুলি ক'ব নোৱাৰে যদি সিৰিয়াছনেছ অফ দা এলিগ অফেন্স ৰিপিটেডলি ইউজ কৰে বেল ডিনাই কৰিবৰ কাৰণে ডেছপাইট লং ডিলেজ লোকসকলে জনসাধাৰণে হয়তো প্ৰিজনতে কটাব লাগিব উইদাউট বিং ফাউণ্ড গিল্টি এতিয়া এই এইটো ইফেক্টিভলি কি কৰিব টাৰ্নছ কৰিব প্ৰচেছ ইনটু পানিশমেন্টলৈ ইনকনসিস্টেন্সি আছে জুডিচিয়েল ডিসিশনত ইয়াতে আৰ্টিকলটোত পইণ্ট আউট কৰিছে যে কোৰ্টছে ডেলিভাৰ্ড কৰিছে কনফ্লিক্টিং ডিসিশন সিমিলাৰ কেছত এক্সাম্পল হিচাপে তেওঁ ইয়াতে মেনশ্যন কৰিছে দিল্লী হাইকোৰ্টে গ্ৰান্ট কৰিছিল বেল খুৰাম পাৰভেজক কাশ্মীৰী হিউমেন ৰাইটছ এক্টিভিষ্ট হয় তেওঁ 4 বছৰ জেলত স্পেন্ড কৰাৰ পাছত উইদাউট ট্ৰায়েলত তেওঁক পিছত কি দিয়া হল বেল দিয়া হল হাউএভাৰ একেটা জাজে সেম জাজে কি কৰিলে একেজন জাজে আৰ্লিয়াৰ ডিনাইড কৰিছিল বেল ইন আনাদাৰ সিমিলাৰ কেছ ডেছপাইট কম্পেৰেবল ডিলেজ গতিকে এনেকুৱা ধৰণৰ ইনকনসিস্টেন্সি যদি থাকে কিহত জুডিচিয়েল ডিসিশনত তেতিয়া ই আনসাৰ্টেনিটি আনি দিয়ে আৰু পাব্লিকৰ কনফিডেন্সটো উইক হৈ পৰে জাষ্টিস সিস্টেমৰ ওপৰত স্পেচিয়েল কনচাৰ্ন থাকে কিছুমান কিন্তু UAPA আণ্ডাৰত আনলফুল এক্টিভিটিজ প্ৰিভেনশ্যন এক্টৰ আণ্ডাৰত 18 গৰাকী আৰ্গিউ কৰিছে যে ষ্ট্ৰিক্ট বেল প্ৰভিজন আছে সোনকালে বেল পোৱাটো সম্ভৱ নহয় বহুত ডিফিকাল্ট হয় একিউজ পাৰ্সন এজনক
সিকিউৰ কৰিবৰ কাৰণে তেওঁক ৰিলিজ কৰিবৰ কাৰণে ট্ৰায়েলছ আণ্ডাৰ UAPA often takes many years কাৰণ কমপ্লেক্সিটি আছে ইনভেষ্টিগেশ্যন আৰু এভিডেন্সেছ এজ এ ৰিজাল্ট একিউজ পাৰ্চনে হয়তো several years প্ৰিজনত স্পেণ্ড কৰিবলগীয়া হয় বিফৰ দে গিল্ট বা ইন'চেণ্টটো যেতিয়ালৈকে ডিটাৰমিন নহয় তেতিয়ালৈকে এইটো ক্ৰিয়েট কৰে চিৰিয়াছ চেলেঞ্জেছ এটা আমাৰ যি প্ৰিন্সিপাল হয় জাষ্টিছ এণ্ড পাৰ্চনেল লিবাৰ্টি আমাৰ সংবিধানত তাত চেলেঞ্জ কৰে এতিয়া জুডিচিয়াৰী ৰোলটোৰ কথা তেওঁ অথৰগৰাকীয়ে ইয়াত মেনশ্যন কৰিছে যে জুডিচিয়াৰী ক্ৰুচিয়েল ৰেছপন্সিবিলিটি আছে প্ৰটেক্ট কৰিবৰ কাৰণে কনষ্টিটিউচনেল ৰাইট এনচিঅ'ৰ কৰিবৰ কাৰণে যে এণ্টি টেৰৰ যি লজ হয় তাক যাতে মিছ ইউজ কৰিব নোৱাৰে পলিটিকেল ডিচেণ্টক ছাপ্ৰেছ কৰিবৰ কাৰণে প্ৰিভেণ্ট প্ৰলং ডিটেনশ্যন উইদাউট ট্ৰাইল এইবিলাক কি হয় জুডিচিয়াৰীৰ এইটো ক্ৰুচিয়েল ৰেছপন্সিবিলিটি হয় যে ইয়াক কি হয় কমপ্লিট যাতে ক্ৰিমিনেল ট্ৰাইল উইদাউট ৰিজনেল টাইম গতিকে আৰ্টিকলটোত ষ্ট্ৰেছ দিছে যে কোৰ্টছে এনচিঅ'ৰ কৰিব লাগে লিগেল প্ৰচেছ ডাজ নট বিকাম পানিছমেণ্ট ইন ইটছেল্ফ গতিকে তেওঁ ছাজেষ্ট কৰিছে কোৰ্টছে কি কৰিব লাগে শুড গিভ গ্ৰেটাৰ ইম্পৰ্টেঞ্চ দিব লাগে এক্সেচিভ ডিলে যেতিয়া হৈ যায় বেল ডিচাইড কৰিবৰ কাৰণে ট্ৰায়েল কোৰ্ট শুড কণ্ডাক্ট কেছেছ মোৰ এফিচিয়েণ্টলি এভইড আননেচেচাৰী পষ্টপনমেণ্ট জুডিচিয়াৰী শুড এষ্টাব্লিছ ক্লিয়াৰ এণ্ড কনচিষ্টেণ্ট প্ৰিন্সিপাল গ্ৰান্টিং বেইলৰ কাৰণে ক্ৰিমিনেল জাষ্টিছ চিষ্টেম শুড বেলেঞ্চ নেশ্যনেল চিকিউৰিটি কনচাৰ্ণ উইথ ফাণ্ডামেণ্টেল ৰাইটছ অফ ইণ্ডিভিজুৱেলছ গতিকে এটা কনক্লুড কৰিছে যে জাষ্টিছ ডিলেড ইজ জাষ্টিছ ডিনাইড বুলি তেওঁ মেনশ্যন কৰিছে এতিয়া ৰাইট টু ফেয়াৰ ট্ৰায়েল এণ্ড আৰ্টিকল 21 ইণ্ডিয়াৰ কনষ্টিটিউশ্যনৰ আৰ্টিকল 21 গ্যাৰেণ্টি দিছে নো পাৰ্চন শ্বেল বি ডিপ্ৰাইভ অফ হিজ লাইফ অৰ পাৰ্চনেল লিবাৰ্টি এক্সেপ্ট একৰ্ডিং টু প্ৰচিজিঅৰ এষ্টাব্লিছ বাই দ্য ল এতিয়া সুপ্ৰিম কোৰ্টে ৰিচেণ্টলি ইয়াকে কি কৈছে ৰাইট টু স্পীডি এণ্ড ফেয়াৰ ট্ৰায়েল ফাণ্ডামেণ্টেল ৰাইটছ বুলি কৈছে গতিকে এনেকুৱা ধৰণৰ যেতিয়া ফাণ্ডামেণ্টেল ৰাইটৰ ভায়োলেশ্যন হৈছে বুলি ধৰা হয় যেতিয়া জাষ্টিছ বা ট্ৰায়েল ডিলে হৈ থাকে হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে ৰাউলাট এক প্ৰি ইণ্ডিপেণ্ডেঞ্চ এৰা সময়ত 1919 অফিচিয়েলি আমি ইয়াক কি বুলি জনা নোন এজ এনাৰ্কিকেল আৰু ৰিভলিউচনাৰী ক্ৰাইমছ এক্ট বুলি জনা যায় ব্ৰিটিছ এৰা লেজিছলেশ্যন হয় য'ত নেকি ষ্টেটক এলাউ কৰিছিল ডিটেইন কৰিবৰ কাৰণে ইণ্ডিভিজুৱেল এগৰাকীক আৰু যাক ছাছপেক্ট কৰা হয় ছেডিশ্যন কৰিছে বুলি ফৰ আপ টু 2 years উইদাউট ট্ৰায়েল ডিফেন্স অফ ইণ্ডিয়া এক্ট ইউটিলাইজ ডিউৰিং ৱৰ্ল্ড ৱাৰত সেই সময়ত এই এক্টখন ইউটিলাইজ কৰা হ'ল পোষ্ট ইণ্ডিপেণ্ডেঞ্চ টু দ্য ইমাৰ্জেঞ্চি পিৰিয়ডলৈকে প্ৰিভেণ্টিভ ডিটেনশ্যন এক্ট আনিলে 1950 ইন্ট্ৰডিউচড soon after independence Misa and the Darkest Hour Maintenance and Internal Security Act infamous কিহৰ কাৰণে ইমাৰ্জেঞ্চিৰ কাৰণে হিষ্টৰিক ADM জাবলপুৰ ভাৰ্চেছ শিৱকান্ত শুক্লা কেছত লো পইণ্ট বুলি কোৱা হৈছে যিহেতু সুপ্ৰিম কোৰ্টে ৰুল কৰিছিল ইভেন ৰাইট টু লাইফ হক ইভেন ছাছপেণ্ড কৰিব পাৰি ডিউৰিং ইমাৰ্জেঞ্চি বুলি সেই ভাৰ্ডিকটোতে তেওঁলোকে ডিক্লেয়াৰ কৰিছিল পোষ্ট ইমাৰ্জেঞ্চি ৰিফৰ্ম আহিলে মেনকা গান্ধী কেছত সুপ্ৰিম কোৰ্টে কাৰেক্ট কৰিলে নিজৰ কোৰ্চটো ৰুল কৰিলে যে প্ৰচিজিঅৰ আণ্ডাৰ আৰ্টিকল 21 ৰাইট হ'ব লাগিব জাষ্ট হ'ব লাগিব আৰু ফেয়াৰ হ'ব লাগিব নট আৰ্বিট্ৰাৰী আৰু টাডা এণ্ড পোটা এক্ট আহিলে 1985 আৰু 2002 ৰেছপেক্টিভলি মডাৰ্ণ এৰা এমেণ্ড কৰা গৈছে UAPA ফলোইং পোটাক ৰিপিল কৰা গৈছে stringent provision including tough bail restriction incorporated into unlawful activities act via amendment 2008 আৰু 2019 এতিয়া হিষ্টৰি লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ কনফ্লিক্ট অফ জুৰিছপ্ৰুডেন্সিয়েল মডেল ডিউ প্ৰচেছ মডেল ৰুট ক'ড হৈ আছে ফিলচফিজ অফ লিবাৰেল থিংকাৰ্ছ লাইক জন লক আৰু লিগেল থিয়ৰিজ লাইক হাৰ্বাৰ্ট পেকাৰ এই মডেলটোত আৰ্গিউ কৰে যে প্ৰাইমেৰী ফ'কাছ অফ দ্য লিগেল চিষ্টেম কি হ'ব লাগে মাষ্ট বি প্ৰটেক্ট কৰিব লাগে ইণ্ডিভিজুৱেলৰ লিবাৰ্টি এগেইনষ্ট ষ্টেট টাইৰেনী এগেইনষ্টত ডিউ প্ৰচেছৰ মডেলটো মতে এই অপাৰেট কৰে এবছলিউট প্ৰিজাম্পশ্যন অফ ইনোচেন্স আৰু ভিউজ কেনেকৈ চাই প্ৰলং প্ৰিটাইল ডিটেনশ্যন উইদাউট ক্লিয়াৰ প্ৰুফ অফ এথিকেল ফেইলিয়াৰ বুলি কোৱা যায় এতিয়া ক্ৰাইম কণ্ট্ৰল মডেলৰ মতে কাউণ্টাৰ ফিলচফি প্ৰায়ৰিটাইজ কৰে ছাপ্ৰেছন অফ ক্ৰিমিনেল আৰু ছাবভাৰ্চন এক্টিভিটিজ টু মেইনটেইন কিহৰ কাৰণে পাব্লিক অৰ্ডাৰ কাৰণে এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত ষ্টিগমেটাইজেশ্যন এণ্ড এলিনিয়েশ্যন এক্সটেণ্ড যদি কৰা হয় ইনকাৰচাৰেশ্যন বিফৰ ভাৰ্ডিক ইজ ডেলিভাৰ্ড কমপ্লিটলি ডেষ্ট্ৰয় কৰে ইণ্ডিভিজুৱেল এজনৰ ছ'চিয়েল ষ্টেণ্ডিংটো
কাৰণ তেওঁ লাহেকৈ ফেমিলিটোৱে ফেচ কৰে অষ্ট্ৰেচাইজেশ্যন, লছ অফ লাইভলিহুড, চাইকলজিকেল ট্ৰমাত যাব লগা হয়। চিলিং ইফেক্ট থাকে চিভিল ছ'চাইটিতে। ভয়ৰ কাৰণে বহুতে কিছুমান আনলফুল বা আনএথিকেল যদি কিবা কামো দেখে, মানুহে কি কৰিব, ইয়াক আৰু ভালকৈ তেওঁলোকে ৰিফৰ্ম কৰিব নিবিচাৰিব বা বিভিন্ন ধৰণৰ কাম কৰিব, আৱাজ উঠাব নিবিচাৰিব। পলিটিকেল ডাইমেনশ্যনত ৱেপনাইজেশ্যন অফ ষ্টেট মেচিনাৰী, stringent security laws can become tools for political containment. Erosion of democratic trust. Democracy thrives on the trust citizen place in its institution আৰু institution এনেকুৱা কৰিলে ডেমক্ৰেচিৰ ওপৰত ট্ৰাষ্ট কমি যায়। লিগেল ডাইমেনশ্যনত ডাইলুশ্যন হৈছে বেল ডক্ট্ৰিনত। এষ্টাব্লিছ গোল্ডেন ৰুল অফ ক্ৰিমিনেল জুৰিছপ্ৰুডেন্সৰ বেল ইজ দ্য ৰুল, জেল ইজ দ্য এক্সেপশ্যন আছিল, কিন্তু ইফেক্টিভলি ফ্লিপ আপচাইড ডাউন আণ্ডাৰ UAPA এক্ট। এতিয়া এনেকুৱা নহয়, এতিয়া বেলটোৱে মেইনলি কি হয়, এতিয়া বেলটোক কি কৰা গৈছে, ৰুল হৈ গৈছে, আৰু জেল ইজ এক্সেপশ্যন সেইটো কিহৰ লগত নাখাতে, UAPA এক্টৰ লগত নাখালে। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ল'বেল হিউমেন ৰাইটছ ষ্টেণ্ডিং, ইণ্ডিয়া চিগনেটৰী হয় ইণ্টাৰনেশ্যনেল কভেনেণ্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটছৰ, এক্সপ্লিচিটলি প্ৰটেক্ট কৰে ৰাইটছ টু এ স্পীডি ট্ৰায়েল। ঠিক তেনেকুৱা ধৰণে ইকনমিক ৰুইন, এটা ফেমিলিৰ ইকনমিটো কেনেকুৱা হৈ যায়, বেয়া হৈ যায়, আৰু হিউমেন কেপিটেল লছ হৈ পৰে। এতিয়া NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ, ৱে ফৰৱাৰ্ডত এষ্টাব্লিছ হাৰ্ড ষ্টেচুটৰী টাইমলাইন, জুডিচিয়েল স্পেচিয়েলাইজেশ্যন, ডেডিকেটেড বেঞ্চেছ এটচেট্ৰা। এণ্ড PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড। এইবাৰ আহিছোঁ নেক্সট আৰ্টিকেলটোলৈ। নেক্সট আৰ্টিকেলটো হৈছে চেঞ্জিং ডাইনেমিক্স ইন চাইনা ইণ্ডিয়া ইকনমিক টাইজ। এতিয়া এই আৰ্টিকেলটোত এক্সামিন কৰিছে কি ধৰণে ইণ্ডিয়া আৰু চাইনাই কচিয়াছলি ৰিশ্বেপ কৰিছে নিজৰ ইকনমিক ৰিলেশ্যনশ্বিপটো। যেতিয়া ইণ্ডিয়াই শ্ল'লি ৰিঅপেন কৰিব ধৰিছে এতিয়া চাইনিজ ইনভেষ্টমেণ্ট, ৰেষ্ট্ৰিকশ্যন যিহেতু 2020 চনত কৰিছিল, তাৰ পিছৰ পৰা এতিয়া লাহেকৈ ৰিঅপেন কৰিছে। এতিয়া চাইনা কিন্তু মোৰ ৰেষ্ট্ৰিক্টিভ হৈ গৈছে, তেওঁলোকে টেকনলজি শ্বেয়াৰ কৰিব নিবিচাৰিছে, তেওঁলোকে ইনভেষ্টমেণ্টত ৰেষ্ট্ৰিকশ্যন লগাব ধৰিছে। গতিকে আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে ইকনমিক ইণ্টাৰেষ্টে গ্ৰেজুৱেলি এনকাৰেজ কৰিব গ্ৰেটাৰ কোঅপাৰেশ্যন, যদিও পলিটিকেল টেনশ্যন থাকে তাৰ পিছতো। এতিয়া বেকগ্ৰাউণ্ডত যদি আমি চাওঁ, 2020 চনত গলৱান ভেলী ক্লাছ হৈছিল। ইণ্ডিয়া ইম্প'জ কৰিছিল ষ্ট্ৰিক্ট ৰুলছ কিহৰ ওপৰত, ইনভেষ্টমেণ্টৰ ওপৰত, নেইবাৰিং কাণ্ট্ৰিজ স্পেচিয়েলি চাইনা। মেনি চাইনিজ ইনভেষ্টমেণ্ট প্ৰপ'জেল তেতিয়া ডিলেড হৈছিল বা ৰিজেক্ট হৈছিল। 4 yearsৰ পাছত 2020 চনৰ পাছত ইণ্ডিয়াই ৰিয়েলাইজ কৰিলে যে যেনেকৈ ইলেক্ট্ৰনিক ভেহিকলৰ নিচিনা ছেক্টৰ, বেটাৰী, ইলেক্ট্ৰনিক্স, এডভান্স মেনুফেকচাৰিঙৰ কাৰণে এতিয়া চাইনিজ টেকনলজি লাগে আৰু কেপিটেল লাগে গ্ল'বেল কম্পিটিশ্যনত আমি নিজকে ৰাখিবৰ কাৰণে। এজ এ ৰিজাল্ট ইণ্ডিয়াই কচিয়াছলি ষ্টাৰ্ট কৰিব ধৰিলে ৰেষ্ট্ৰিকশ্যন ইজ কৰিবৰ কাৰণে। চাইন্স এতিয়া কি আছে, ইম্প্ৰুভিং ইকনমিক টাইজ যদি আমি চাওঁ, আৰ্টিকেলটোত হাইলাইট কৰিছে দুটা ইম্পৰ্টেণ্ট ডেভেলপমেণ্ট। হৰ্চ পাৱাৰ ট্ৰেইনৰ কথা কৈছে, জইণ্ট ভেঞ্চাৰ বেক বাই চাইনাছ গিলি এনাউন্স কৰিছে যে প্লানছটোৱে ইনভেষ্ট কৰিব এৰাউণ্ড $370 million হাইব্ৰিড পাৱাৰ ট্ৰেইন মেনুফেকচাৰিং ফেচিলিটি চেন্নাই। ফেচিলিটিটো ক'ত কৰিব এতিয়া, চেন্নাইত কৰিব। টাটা মটৰ্ছে এণ্টাৰ কৰিছে এগ্ৰিমেণ্ট কাৰ লগত, চাইনিজ EV কোম্পানী চেৰীৰ লগত, ভেহিকল ৰিলেটেড কম্পনেণ্টছৰ কাৰণে, টেকনলজিৰ কাৰণে, প্ৰিমিয়াম ইলেক্ট্ৰিক ভেহিকল প্লেটফৰ্মত। গতিকে এনেকুৱা ধৰণৰ ডেভেলপমেণ্ট হোৱাৰ কাৰণে ছাজেষ্ট কৰিছে যে বিজনেছ কোঅপাৰেশ্যন বিটুইন ইণ্ডিয়া আৰু চাইনাৰ কোম্পানীবিলাকে লাহেকে আকৌ ৰিজিউম কৰিব ধৰিছে। চাইনাৰ নতুন এপ্ৰ'চটো এতিয়া কি, এতিয়া ইণ্ডিয়া যেতিয়া লাহে লাহে বেছিকৈ অপেন হ'ব ধৰিছে, চাইনা অপজিট ডাইৰেকশ্যনত গৈছে, টাইটেন কৰিছে, কণ্ট্ৰল কৰিছে কিহৰ কাৰণে, টেকনলজি এক্সপৰ্টত, ৰেষ্ট্ৰিক্ট কৰিছে ট্ৰান্সফাৰ অফ চেন্সিটিভ ইণ্ডাষ্ট্ৰিয়েল নো হাউচ, ইনক্ৰিজ কৰিছে চিকিউৰিটি অফ অভাৰচিজ ইনভেষ্টমেণ্ট বাই চাইনিজ কোম্পানীজ, এনকাৰেজ কৰিছে কোম্পানীজবিলাকক মেনুফেকচাৰিংটো আৰু এডভান্স টেকনলজি চাইনাৰ ভিতৰত ৰাখিবৰ কাৰণে। এনেকুৱা ধৰণৰ মেজাৰ্ছবিলাকে লাৰ্জলি ৰেছপণ্ড কৰিবৰ কাৰণে কৰিছে ইনক্ৰিজিং কম্পিটিশ্যন, বিশেষকৈ কাৰ লগত, ইউনাইটেড ষ্টেট আৰু ৱেষ্টাৰ্ণ ৰেষ্ট্ৰিকশ্যন অন চাইনিজ টেকনলজিৰ ওপৰত। এতিয়া ইণ্ডিয়াক কিয় চাইনিজ টেকনলজি লাগে, অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে চাইনা ডমিনেটছ গ্ল'বেল ছাপ্লাই চেইন, কিহৰ কাৰণে, ইলেক্ট্ৰিক ভেহিকলছৰ কাৰণে, বেটাৰিজৰ কাৰণে, ছ'লাৰ পেনেলছৰ কাৰণে, ইলেক্ট্ৰনিক্সৰ কাৰণে, ক্ৰিটিকেল মিনাৰেলছৰ কাৰণে। বহুতো ইণ্ডিয়ান মেনুফেকচাৰ ডিপেণ্ড হৈ আছে চাইনিজ কম্পনেণ্টৰ ওপৰত। ডেভেলপিং কম্পিটিটিভ মেনুফেকচাৰিং উইদাউট চাইনিজ টেকনলজি এতিয়া
ডিফিকাল্ট হয় শৰ্ট টাৰ্মত বিশেষকৈ ইণ্ডিয়াৰ কাৰণে এটা এক্সাম্পল হিচাপে তেওঁ মেনশ্যন কৰিছে সোলাৰ এনাৰ্জি কথা আৰ্টিকলটোত ইউজ কৰিছে সোলাৰ সেক্টৰ এজ এন এক্সাম্পল ইণ্ডিয়া ইম্প'জ কৰিছে হায়াৰ ডিউটিজ অন চাইনিজ সোলাৰ ইম্পৰ্ট এনকাৰেজ কৰিবৰ কাৰণে ডমেষ্টিক মেনুফেকচাৰিং চাইনিজ ফাৰ্মে ৰেছপণ্ড কৰিলে শ্বিফ্ট কৰিবৰ কাৰণে প্ৰডাকশ্যন সাউথ ইষ্ট এছিয়া ইনষ্টিড অফ ইনভেষ্টিং ডাইৰেক্টলি ইন ইণ্ডিয়া যদিও ইণ্ডিয়া এক্সপাণ্ড কৰিছে সোলাৰ মেনুফেকচাৰিং ষ্টিল ইম্পৰ্ট কৰে ইম্পৰ্টেণ্ট ৰ মেটেৰিয়েলছ লাইক পলিচিলিকন ৱেফাৰ্ছ কিয়ৰ পৰা চাইনাৰ পৰা যি নেকি অৰিজিনেট চাইনাৰ পৰা হয় এইটো দেখাইছে যে ৰিডিউচিং ডিপেণ্ডেন্স অন চাইনা এতিয়াও আমাক বহুত সময় লাগিব কমাৰ্চিয়েল লজিক ভাৰ্চেছ জিঅ' পলিটিক্সত যদি আমি এই টপিকটো চাওঁ তেন্তে আৰ্টিকলটোত আৰ্গিউ কৰিছে যে বিজনেছ বোথ কাণ্ট্ৰিজত বিজনেছৰ কাৰণে অপৰচুনিটি আছে চাইনিজ কোম্পানীবিলাকে ইণ্ডিয়াক চাই ৱৰ্ল্ডৰ ফাষ্টেষ্ট গ্ৰয়িং মাৰ্কেট হিচাপে ইণ্ডিয়াৰ কোম্পানীবিলাকে বিচাৰে চাইনিজ টেকনলজি ছাপ্লাই চেইন তথাপিতো পলিটিকেল টেনশ্যন বৰ্ডাৰ টেনশ্যন চিকিউৰিটি কনচাৰ্ণ কণ্টিনিউ হৈ আছে লিমিট কৰিছে আমাৰ ইকনমিক কোপাৰেশ্যনটো গতিকে ফিউচাৰ ৰিলেশ্যনশ্বিপটো ডিপেণ্ড হৈ আছে ৱেডাৰ কমাৰ্চিয়েল ইণ্টাৰেষ্ট কেন অভাৰকাম পলিটিকেল মিষ্ট্ৰাষ্ট এতিয়া চেলেঞ্জেছ ষ্টিল আছে অবষ্টেকলছ কি আছে বৰ্ডাৰ টেনশ্যন আছে ইণ্ডিয়া আৰু চাইনাৰ মাজত নেশ্যনেল চিকিউৰিটি কনচাৰ্ণ আছে চাইনিজ ইনভেষ্টমেণ্টত চাইনাছ ৰেষ্ট্ৰিকশ্যন অন টেকনলজি এক্সপৰ্টৰ প্ৰব্লেম আছে ইণ্ডিয়াছ এফৰ্ট টু ৰিডিউচ ডিপেণ্ডেন্স অন চাইনিজ ইম্পৰ্টছ থ্ৰু আত্মনিৰ্ভৰ ভাৰত এণ্ড ছাপ্লাই চেইন ডাইভাৰ্চিফিকেশ্যন গতিকে বেলেঞ্চিং ইকনমিক কোপাৰেশ্যন উইথ ষ্ট্ৰেটেজিক কশ্যন উইল ৰিমেইন মেজৰ পলিচি চেলেঞ্জ এতিয়া গতিকে আৰ্টিকলটোত কনক্লুড কৰিছে যে ইণ্ডিয়া চাইনাই এণ্টাৰ কৰিছে নিউ ফেজ অফ ইকনমিক এংগেজমেণ্টলৈ ইণ্ডিয়াই চিলেক্টিভলি ৰিঅ'পেন কৰিছে ইকনমিটো চাইনিজ ইনভেষ্টমেণ্টৰ কাৰণে কাৰণ আমাক এতিয়া এডভান্স টেকনলজি লাগে মেনুফেকচাৰিং কেপেবিলিটি যাতে আমি বঢ়াব পাৰোঁ যিহেতু আমি কি হ'ব বিচাৰোঁ বিকশিত ভাৰত হ'ব পাৰোঁ বাই 2047 এই টপিকটোৰ আমি হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ পোষ্ট ইণ্ডিপেণ্ডেন্স ৰিয়েলিজমৰ কথা আহে ৰিলেশ্যনশ্বিপ ষ্টাৰ্ট হৈছিল বেনাৰ অফ হিন্দী চিনি ভাই ভাই কিন্তু 1962 পাছত আমাৰ লাহেকৈ ৰিলেশ্যনশ্বিপটো বেয়া হ'ল ৰাজীৱ গান্ধীয়ে 1988ত ভিজিট কৰিলে বেইজিং তেতিয়া আকৌ ব্ৰেক থ্ৰু বুলি কোৱা হয় দুইখন কাণ্ট্ৰিৰ মাজত লাহেকৈ আকৌ ডেভেলপমেণ্টৰ কাৰণে বাইলেটাৰেল ট্ৰেড আৰু ডিপ্ল'মেটিক ৰিলেশ্যন ষ্টাৰ্ট হ'ব থাকিলে 2002 চনৰ পৰা WTO বুম আৰু এচিমেট্ৰিক ইণ্ডিপেণ্ডেন্স দেখিলোঁ চাইনাই এণ্ট্ৰি কৰিলে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন 2001 চনত বাইলেটাৰেল ট্ৰেড লাহেকৈ দুইখন কাণ্ট্ৰিৰ মাজত গ্ৰ' হ'ব ধৰিলে আৰু বিশেষকৈ ইণ্ডিয়াৰ ছেক্টৰ যেনেকৈ ফাৰ্মাচিউটিকেল ছ'লাৰ এনাৰ্জি ইলেক্ট্ৰনিক্স ডিপাৰলি ৰিলায়েণ্ট হ'ব ধৰিলে আমি কাৰ ওপৰত চাইনিজ এক্টিভ ফাৰ্মাচিউটিকেল ইনগ্ৰেডিয়েণ্টছৰ মাজত 2020 চনত গলৱান ভেলী ক্ৰাইচিছ দেখিলোঁ তাৰপিছৰ পৰা ইকনমিক ৰিটালিয়েশ্যন কৰিলে দুইখন কাণ্ট্ৰিয়ে ইখনে সিখনৰ লগত আমি ইকনমিটো প্ৰায় ফ্ৰীজ কৰিলোঁ ৰিলেশ্যনশ্বিপটো শ্বিফ্ট টুৱাৰ্ডছ কেলিব্ৰেটেড ৰিঅ'পেনিং এতিয়া আমি আকৌ কিহলৈ গৈছোঁ ৰিঅ'পেনিং এৰালৈ গৈছোঁ এতিয়া লজিকেল আৰু ফিলচফিকেল বেছ যদি এই টপিকটো চাওঁ তেন্তে আমি দেখিম যে টেনশ্যন বিটুইন ৰিয়েলিজম আৰু লিবাৰেল ইণ্টাৰডিপেণ্ডেন্স চিটুৱেশ্যনটোৱে হাইলাইট কৰে ক্লাছিক কনফ্লিক্ট ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত লিবাৰেল ইণ্টাৰডিপেণ্ডেন্স থিয়ৰিত আৰ্গিউ কৰে যে ডেন্স যদি ইকনমিক টাইজটো বহুত ডিপ হয় আৰু মিউচুৱেল ট্ৰেড বেনিফিটছটোৱে নেচাৰেলি প্ৰিভেণ্ট কৰিব ইয়াৰ কি হ'ব কনফ্লিক্টটো দুখন ষ্টেটৰ মাজত গতিকে ইকনমিক টাইজ হোৱাটো খুব ইম্পৰ্টেণ্ট কনভাৰ্চলি যদি ষ্ট্ৰাকচাৰ ৰিয়েলিজমত কিহৰ এচাৰ্ট কৰে যে ৰিলেটিভ গেইনছ আৰু নেশ্যনেল চিকিউৰিটি সদায় অভাৰৰাইড কৰে ইকনমিক বেনিফিটছটো কাৰেণ্ট ডাইনামিকে ৰিভিল কৰিছে চিনথেচিছ both nation engaging in a securitization of economics whether trade is viewed through the lens of national survival and strategic leverage মাল্টি-ডাইমেনশ্যনেল এনালাইচিছত যদি আমি টপিকটো চাওঁ তেন্তে ছ'চিয়েল ডাইমেনশ্যনত জব ক্ৰিয়েশ্যন ভাৰ্চেছ কনজিউমাৰ কষ্ট এটা ইণ্টিগ্ৰেটিং এডভান্স মেনুফেকচাৰিং ছাপ্লাই চেইনে এক্সিলাৰেট কৰিব ডমেষ্টিক প্ৰডাকশ্যনত জেনেৰেট কৰিব হাই স্কিল এমপ্লয়মেণ্ট ইণ্ডিয়াৰ ইউথৰ কাৰণে আৰু ইকনমিটো আমি ডাইৰেক্টলি বা ইনডাইৰেক্টলি ভালেই হ'ব ট্ৰেড ডেফিচিটক এড্ৰেছ কৰিব আমাৰ ইণ্ডিয়াৰ ডমেষ্টিক মেনুফেকচাৰিং ৰিয়েলিটিজ কি হয় আমি ইম্পৰ্ট কৰোঁ বেছিকৈ কিন্তু আমি যদি এনেকুৱা ধৰণে ভালকৈ দুইখন কাণ্ট্ৰিয়ে ট্ৰেড কৰিব পাৰোঁ হয়তো এক্সপৰ্টো কৰিব পাৰিম কম্পিটিটিভনেছটো বুষ্ট কৰিব পলিটিকেল ডাইমেনশ্যনত ষ্ট্ৰেটেজিক ছভাৰেণ্টি ভাৰ্চেছ পলিটিকেল প্ৰেগমেটিজম গভৰ্ণমেণ্টে ফেচ কৰে কমপ্লেক্স টাস্ক এটা বেলেঞ্চ কৰিবৰ কাৰণে পাব্লিক চেণ্টিমেণ্ট ৰিগাৰ্ডিং বৰ্ডাৰ চিকিউৰিটি আৰু ইকনমিক নেচেচিটি লিগেল ডাইমেনশ্যনত ৰেগুলেটৰী স্ক্ৰুটিনি আৰু ইনভেষ্টমেণ্ট কমপ্লায়েন্স আৰু ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত গ্ল'বেল ছাপ্লাই চেইন ৰিএলাইনমেণ্ট ইভলভিং ৰিলেশ্যনশ্বিপ ক্ল'জলি ৱাটচ কৰি আছে গ্ল'বেল ব্লকছে কৰি আছে as India positioned itself as an alternative manufacturing hub through China plus one strategy, calibrated economic decision to influence কৰিব standing within groupings like Quad. ইয়াতে আমি NCERT linkages দিয়া আছে
UPSC syllabus way forwardত implement কৰিব লাগিব tiered fast track clearing machines mechanism deepen the production link incentive scheme যাতে আমাৰ আত্মনিৰ্ভৰ ভাৰতটো হ'ব পাৰো লগতে এক্সপোৰ্ট বহাব পাৰো strengthen joint venture regulatory safeguard etc ইয়াতে PYQ দিয়া আছে এবাৰ হিছো নেক্সট আৰ্টিকলটো লৈ এই আৰ্টিকলটো হৈছে গ্ৰেট ডেটা গেম এতিয়া আৰ্টিকলটোত আৰ্গিউ কৰিছে যে ডেটা এতিয়া কেনেকুৱা হৈছে ৱৰ্ল্ডৰ মোষ্ট ইম্পৰ্টেণ্ট ষ্ট্ৰেটেজিক ৰিচোৰ্চেছ হৈ গৈছে আগতে যেনেকৈ অইল আছিল অইল বৰ্তমানো হয় যেনেকৈ লেণ্ড মিলিটাৰী পাৱাৰৰ যিমান ইম্পৰ্টেঞ্চ আছে এতিয়া ষ্ট্ৰেটেজিক ৰিচোৰ্চ হিচাপে ডেটাৰো সিমানেই ইম্পৰ্টেণ্ট আছে বুলি অথৰগৰাকীয়ে কৈছে কাণ্ট্ৰিজ যেনেকৈ যোনখন কাণ্ট্ৰিয়ে কণ্ট্ৰল কৰিব ডেটা আৰু টেকনলজি তেওঁলোকে কি কৰিব এডভান্টেজিয়াছ পজিশ্যনত থাকিব ইন ফিউচাৰত স্পেচিয়েলি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত নেশ্যনেল চিকিউৰিটি ইকনমিক গ্ৰোথত অথৰগৰাকীয়ে বিগিন কৰিছে এক্সাম্পলছ টিকটকক যি নেকি ডিছপিউট হৈছে ইউনাইটেড ষ্টেটত তাক লৈ যদিও টিকটকৰ ডেটা ষ্ট'ৰ কৰে আমেৰিকান ইউজাৰ্ছৰ ডেটাটো USতে কিন্তু চাইনিজ যি পেৰেণ্ট কোম্পানী বাইট ডেন্স ষ্টিল ইহঁতি কণ্ট্ৰল কৰে ৰেকমেণ্ডেশ্যন কৰিবৰ কাৰণে এলগৰিদম যিয়ে নেকি ডিচাইডছ কৰিব হোৱাট ইউজাৰ্ছে কি চাইছে সেইটো ইনডাইৰেক্টলি বা ডাইৰেক্টলি আমি কি ক'ম এতিয়া চাইনিজ কোম্পানীয়ে ডেটাটো কি কৰি আছে USA কণ্ট্ৰল কৰি আছে এলগৰিথমটো দি তেওঁলোকে যি বিচাৰিছে তাকে দেখুৱাব পাৰিছে এতিয়া ইয়াৰ পৰা ইম্পৰ্টেণ্ট লেচন আমি কি শিকিব লাগে ইয়াতে কি দেখাইছে চিম্পলি ডাটা ষ্ট'ৰ কৰিলে এনাফ নহয় কাণ্ট্ৰি এখনৰ কাৰণে whoever যোনে AI এলগৰিথমটো কণ্ট্ৰল কৰিব ডিজিটেল প্লেটফৰ্ম কণ্ট্ৰল কৰিব সিয়ে কণ্ট্ৰল কৰিব ডেটাটো আৰু পাব্লিক অপিনিয়নক ইনফ্লুৱেঞ্চ কৰিব পাৰিব সেইখন কাণ্ট্ৰিয়ে গতিকে true data sovereignty about controlling both data আৰু technology that processes it এতিয়া ডেটা কিয় মেটাৰ কৰে ডেটা ফাউণ্ডেশ্যনেল হয় আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ countries with access to massive amounts of data কি কৰিব পাৰে ডেভেলপ কৰিব পাৰে better AI system improve কৰিব পাৰে economic productivity strengthen কৰিব পাৰে national security আৰু gain কৰিব পাৰে strategic advantage over rivalry গতিকে rivals অথৰগৰাকীয়ে ৱাৰ্ণ কৰিছে যে ফৰেন গভৰ্ণমেণ্ট বা কোম্পানীজ বিলাকে যিয়ে নেকি এক্সেছ কৰে চিটিজেনসকলৰ বিহেভিয়াৰেল ডাটা যে কি ভাল পায় চিটিজেনসকলে কেনেকুৱা ধৰণে টাইম স্পেণ্ড কৰে কিহক প্ৰিফাৰেঞ্চ দিয়ে সেইটো জনাৰ লগে সেই কাণ্ট্ৰিখনে কি কৰিব পাৰিব যিখন ডিপেণ্ড হৈ থাকে সেই কাণ্ট্ৰিখনক টাৰ্গেট কৰিব পাৰিব ইনফৰমেশ্যনৰ দ্বাৰা ছ'চাইটিক ইনফ্লুৱেঞ্চ কৰিব পাৰিব গতিকে ডেটা পাৱাৰফুল জিঅ' পলিটিকেল টুল হিচাপে ব্যৱহাৰ কৰিব পাৰিব এতিয়া গ্ল'বেল কম্পিটিশ্যন ডেটাৰ কাৰণে আছে আৰ্টিকলটো ডেছক্ৰাইব কৰিছে দুটা মেজৰ ট্ৰেণ্ড US চাইনা ৰাইভেলৰী চাইনাই ট্ৰিট কৰে ডাটাক এজ এ ষ্ট্ৰেটেজিক নেশ্যনেল এছেট হিচাপে ক্ৰিয়েট কৰিছে গতিকে লছ গভাৰ্ণিং ডাটা চিকিউৰিটি চাইবাৰ চিকিউৰিটি আৰ্টিফিচিয়েল ইণ্টেলিজেন্স গতিকে চাইনাই বিল্ড কৰিছে নিজৰ চাইনাই কি কৰিছে এতিয়া বিল্ড কৰিছে নিজৰ তেওঁলোকে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ইক'চিষ্টেমটো আৰু লগতে ইনক্লুড কৰিছে ক্লাউড ছাৰ্ভিচ এই সকলোবিলাক বস্তু টেলিকমিউনিকেশ্যন এতিয়া কোনে বিল কৰিব ধৰিছে চাইনাই বিল কৰিব ধৰিছে এতিয়া ইউনাইটেড ষ্টেটে আদাৰ হেণ্ডত ডমিনেট কৰে গ্ল'বেল ডিজিটেল প্লেটফৰ্ম যেনেকুৱা ধৰণে কি হওক ক্লাউড কম্পিউটিং অপাৰেটিং চিষ্টেম ছ'চিয়েল মিডিয়া এইবিলাক কোনে ডমিনেট কৰে ইউনাইটেড ষ্টেটে ইভেন ইফ ডেটা ষ্ট'ৰ্ড এলছৱেৰ আমেৰিকান কোম্পানীজ অফেন ৰিটেন কণ্ট্ৰল বিকজ তেওঁলোকৰ নিজৰ প্লেটফৰ্ম আৰু টেকনলজি নিজৰ হয় আদাৰ কোম্পানীজ আৰ অলছ' এক্টিং এতিয়া ৰাছিয়াই ইন্ট্ৰডিউচ কৰিছে ডেটা লোকেলাইজেশ্যন ৰুল ইউৰোপিয়ান ইউনিয়নে ফ'কাছ কৰিছে প্ৰটেক্টিং চিটিজেনছ ডেটা ৰাইটছ while strengthening digital sovereignty কানাডা অষ্ট্ৰেলিয়াও টাইটেন কৰিছে প্ৰটেকশ্যন চেনচিটিভ গভৰ্ণমেণ্ট আৰু হেল্থ ডেটা যাতে বাহিৰলৈ যাব নোৱাৰে গতিকে তেওঁলোকৰ কমন গ'লটো হৈছে ডিপেণ্ডেঞ্চটো ৰিডিউচ কৰা ফৰেন ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত উইদাউট আইচলেটিং দেমছেল্ফ ফ্ৰম গ্ল'বেল ডিজিটেল ইকনমি এতিয়া কি লেচন যদি আমি শিকোঁ ইয়াৰ পৰা অথৰগৰাকীয়ে আইডেণ্টিফাই কৰিছে চাৰিটা ইম্পৰ্টেণ্ট লেচন ডেটা ছভাৰেণ্টি এতিয়া জিঅ' পলিটিকেল ইছ্যু হয় নট জাষ্ট এ লিগেল বা টেকনিকেল মেটাৰ এবাৰ ফৰেন ডিজিটেল প্লেটফৰ্ম যদি ডিপলি এম্বেডেড হৈ যায় ডিফিকাল্ট হৈ যাব কণ্ট্ৰল ৰিগেইন কৰিবৰ কাৰণে গতিকে ডাটা লোকেলাইজেশ্যন অকল এলোন ইনচাফিচিয়েণ্ট হয় বা ডাটা লোকেলাইজেশ্যন অকল কৰিলে আমাৰ চাফিচিয়েণ্ট নহ'ব কাণ্ট্ৰিজ বিলাকে কণ্ট্ৰল কৰিব লাগিব AI মডেল আৰু এলগৰিদমক আৰু ৰেচ ফৰ ডেটা গভৰ্নেন্স এতিয়া লাহেকে বাঢ়িব ধৰিছে কাণ্ট্ৰিজ বিলাকে গতিকে কুইকলি এক্ট কৰিব লাগে ইণ্ডিয়াৰ পজিশ্যনটোৰ কথা তেওঁ মেনশ্যন কৰিছে ইণ্ডিয়া যিহেতু জেনেৰেটছ কৰে এনৰ্মাছ এমাউণ্ট অফ ডাটা কিন্তু ষ্টিল ডিপেণ্ড হৈ আছে হেভিলি ফৰেন টেকনলজি প্লেটফৰ্মৰ ওপৰত
অথৰগৰাকীয়ে গোটেই নোট কৰিছে ইণ্ডিয়াই অলৰেডি several steps লৈছে data localization requirement for payment system digital personal data protection DPDP Act আনিছে 2023 চনত যিটো বেলেন্স কৰে privacy and innovation data empowerment and protection architecture যিয়ে allow কৰে individualsক control কৰিবৰ কাৰণে আৰু secure কৰিবৰ কাৰণে share their own data rather than living in entirely with digital platform according to the author গতিকে DEP এ ইউনিক ইণ্ডিয়ান মডেল হয় এম্পাৱাৰ কৰে চিটিজেনসকলক যেতিয়া প্ৰমোট কৰে ইনোভেশনটো এতিয়া ইণ্ডিয়া কি কৰিব লাগে নেক্সট ৰেকমেণ্ড কৰিছে অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়া নেক্সট AI মডেল বিল্ড কৰিব লাগিব কম্পিউটিং ষ্ট্ৰাকচাৰ বিল্ড কৰিব লাগিব ক্লাছিফাই কৰিব লাগিব ষ্ট্ৰেটেজিক ডাটাবেছ আৰু প্ৰটেক্ট কৰিব লাগিব একৰ্ডিং টু দেয়াৰ ইম্পৰ্টেন্স এক্সপাণ্ড কৰিব লাগিব DEP ইনটু সেক্টৰছ লাইক হেল্থ কেয়াৰ এডুকেশ্যন ডেভেলপ কৰিব লাগিব সভাৰেন ক্লাউড সাৰ্ভিস AI চিপছ চাইবাৰ সিকিউৰিটি সেমিকণ্ডাক্টৰ ৱৰ্ক কৰিব লাগিব ট্ৰাষ্টেড ইণ্টাৰনেশ্যনেল পাৰ্টনাৰ্ছৰ লগত গতিকে অথৰগৰাকীয়ে কনক্লুড কৰিছে যে ষ্ট্ৰাগলছ অফ আৱাৰ ডেটা হেজ অনলি জাষ্ট বিগান এটা আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এৰা সময়ত কাণ্ট্ৰিজ বিলাকে মেয়াৰলি যদি ডেটা প্ৰডিউচ কৰে ই বেনিফিটছ কৰিব যিসকলে কি কৰে কণ্ট্ৰোল কৰে তেওঁলোকতকে কম যিসকলে কণ্ট্ৰোল কৰিব পাৰিব আৰ্টিফিচিয়েল ইণ্টেলিজেন্স টেকনলজি তেওঁলোকৰ ওচৰত বেছিকৈ কি থাকিব এডভান্টেজ থাকিব আৰু যিসকলে তাৰ ওপৰত ডিপেন্ড থাকে তেওঁলোকৰ ওচৰত লেছ এডভান্টেজ থাকিব এতিয়া ডিজিটেল সভাৰেণ্টি ৰেফাৰ কি কৰে নেশ্যন এখনৰ এবিলিটি যি নেকি অথৰিটি এক্সাৰচাইজ কৰে অথৰিটি ল কণ্ট্ৰোল অভাৰ ইটছ ডিজিটেল লেণ্ডস্কেপ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেটা জেনেৰেটেড উইদিন ইটছ বৰ্ডাৰ ৰেডাৰ দেন জাষ্ট ফিজিকেল বৰ্ডাৰ এতিয়া ইয়াৰ ফিলচফিকেল ইয়াতে যদি মেইন আৰ্গুমেণ্ট কৈছোৱে সাবষ্টেন্সিভ পাৰ্টটো যদি চাওঁ ইলিউশ্যন অফ ফিজিকেল ষ্টৰেজ ডিছকাৰেজ এই ডিছকোৰ্সটোৱে হাইলাইট কৰে ক্ৰিটিকেল পেৰাডক্স এটা শ্বিফটিং ইউজাৰ ডেটা টু ডমেষ্টিক চাৰ্ভাৰ্ছ does not guarantee security if a foreign country retains control over recommendation algorithm যিটো নেকি টিকটকৰ লগত হৈছে structural anatomy of the global data landscape যদি চাওঁ duopoly tier composed of the United Nation and China treat কৰে data fifth factor of production হিচাপে alongside land labor capital technology তেওঁলোকে এতিয়া data কো ধৰে under strict state control through its national data administration and national intelligence law দ্বাৰা এতিয়া মিডল পাৱাৰ টায়াৰ কম্পোজড অফ নেশ্যন লাইক ইণ্ডিয়া কানাডা অষ্ট্ৰেলিয়া ইউৰোপিয়ান ইউনিয়ন এই নেশ্যন বিলাকে ষ্ট্ৰেংথেন কৰিব বিচাৰিছে তেওঁলোকৰ ডেটা sovereignty তো এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি টপিকটো চাওঁ 2010ৰ আগলৈকে এৰা অফ আনফেটাৰ্ড ডাটা ফ্লো এই সময়কণত ইণ্টাৰনেট গ্লোবেল পলিচি ডমিনেট কৰিছিল ৱেষ্টাৰ্ণ আইডিয়েল অফ এ বৰ্ডাৰলেছ অৰ্ডাৰ ৱৰ্ল্ড ফ্ৰী আছিল ডেটা ফ্লো কৰিবৰ কাৰণে Data was seen as a byproduct of internet surfing rather than strategic resource. Mid 2010 geopolitical awakening hall expansion of China's digital Silk Road across telecommunication and cloud services combined with global dominance of US big tech to regulatory turning point 2018 আহিলে European Union implement কৰিলে জেনেৰেল ডেটা প্ৰটেকশ্যন ৰেগুলেশ্যন এষ্টাব্লিছ কৰিলে ৰাইট বেছড ফ্ৰেমৱৰ্ক এটা 2020ৰ পৰা 23ৰ ভিতৰত কি হ'ল জিঅ'পলিটিকেল টেনশ্যনছে নেশ্যনছ বিলাকক বাধ্য কৰালে স্ক্ৰুটিনাইজ কৰিবৰ কাৰণে ফৰেন ওন এপ্লিকেশ্যনৰ হাই প্ৰফাইল ইণ্টাৰনেশ্যনেল ডিছপিউটছ অভাৰ প্লেটফৰ্ম অনাৰশ্বিপ এলগৰিথম আমি দেখিব পালো ইণ্ডিয়ালৈ আহিলে ডিপিডিপি এক্ট 2023 প্ৰেজেণ্ট যদি চাওঁ AI ডেটা আৰু ইণ্টেলিজেন্স sovereignty এটা লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ফিলচফিকেল ট্ৰিনিটি অফ ডেটা মডেলছ US মাৰ্কেট ড্ৰিভেন পেৰাডাইগাম বিল কিহৰ ওপৰত হৈছে লেজেছ ফেয়াৰ কেপিটেলিজমৰ ওপৰত হৈছে এই মডেলটোৱে ভিউজ কৰে ডেটা প্ৰাইমেৰিলি কমাৰ্চিয়েল এছেট হিচাপে ওন্ড এণ্ড মনিটাইজ বাই প্ৰাইভেট কৰ্পৰেশ্যন তথাপিতো লছ লাইক ক্লাউড এক্টে কি দেখায় আণ্ডাৰলাইং কনজামশ্যন এজামশ্যন ডেট দ্য ষ্টেট কেন ষ্টিল এছাৰ্ট extraterritorial rights over this data for national security purposes এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছ'চিয়েল ডাইমেনশ্যনত কগনিটিভ মেনিপুলেশ্যন কৰিব পাৰে ফৰেন কণ্ট্ৰল ৰেকমেণ্ডেশ্যনৰ যদি এলগৰিথমটো থাকে তেওঁলোকে শ্বেপ কৰিব পাৰে ছ'চাইটিত কি চলি আছে নেৰেটিভটো পলাৰাইজ কৰিব লাগে কমিউনিটিজক কৰিব পাৰে বিহেভিয়াৰেল ভালনাৰেবিলিটি থাকে ডিজিটেল ইনক্লুশ্যন ফ্ৰেমৱৰ্ক লাইক DPA হেল্প কৰে ডেমক্ৰেটাইজ এক্সেছ টু ভাইটেল ছাৰ্ভিচ মাইক্ৰ ক্ৰেডিট ফৰ্মেল বেংকিং ফৰ হিষ্টৰিকেল মাৰ্জিনেলাইজ কমিউনিটিৰ কাৰণে পলিটিকেল ডাইমেনশ্যন ইৰেশ্যন হয় ইৰোশ্যন ষ্টেটৰ অটনমিটো যিহেতু বেলেগৰ ওপৰত যেতিয়া ডিপেণ্ড হয় ষ্টেটছৰ এবিলিটি টু এনফৰ্চ ওন ৰেগুলেশ্যন আৰু মেইনটেইন পাব্লিক অৰ্ডাৰ আণ্ডাৰমাইন হ'ব পাৰে ইলেক্টৰেল ইণ্টিগ্ৰিটি
আনৰেগুলেটেড ক্ৰছ বৰ্ডাৰ ডেটা ফ্ল'ছে ক্ৰিয়েট কৰে অপৰচুনিটি ফৰেন ইণ্টাৰফাৰেঞ্চেছৰ লিগেল ডাইমেনশ্যনত এক্সট্ৰা টেৰিটৰিয়েল জুৰিছডিকশ্যন লছ লাইক US ক্লাউড এক্টে ক্লাছ ডাইৰেক্টলি কিহৰ লগত কৰে আদাৰ নেশ্যনছৰ ডমেষ্টিক প্ৰাইভেচি প্ৰটেকশ্যনৰ লগত কৰে ঠিক তেনেকুৱা ধৰণে এথিকেল ইণ্টাৰনেশ্যনেল আৰু ইকনমিক আমাৰ দিয়া আছে ইয়াতে NCERT লিংকেজেছ UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত pursue intelligence sovereignty, implement risk-based data classification, expand DPA framework, develop a full sovereign tech stack, etc. ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটো লৈ আমাৰ শেষৰ আৰ্টিকেলটো হৈছে ডিয়াৰ Taxers Profits Holo IP এই আৰ্টিকেলটোত আৰ্গিউ কৰিছে যে লাৰ্জ টেকনলজি কোম্পানীজ বিলাকে আৰ্ন কৰে হিউজ ৰেভিনিউ ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰিত কিন্তু ৰিপৰ্ট কৰে most of their profit এইবোৰ কাণ্ট্ৰিত য'ত নেকি তেওঁলোকৰ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি লিগেল ওনাৰশ্বিপ হেডকোৱাৰ্টাৰ্ছ লোকেট হৈ আছে এজ এ ৰিজাল্ট কি হয় বহুতো কাণ্ট্ৰিজ বিলাকে য'ত নেকি এই কোম্পানীজ বিলাকে লাৰ্জ মাৰ্কেট ৰিচিভ কৰিছে ৰিলেটিভলি লিটল টেক্স ৰেভিনিউ পায় অথৰগৰাকীয়ে কৈছে যে গভৰ্ণমেণ্টে ফ'কাছ কৰিব লাগে where profit are actually generate আৰু এনচিয়ৰ কৰিব লাগে যাতে টেক্সেশ্যনটো ফেয়াৰ হয় এতিয়া বেকগ্ৰাউণ্ডত তেওঁ মাইক্ৰ'ছফ্ট কাণ্ট্ৰি বাই কাণ্ট্ৰি ৰিপৰ্টিঙৰ কথা ক'লে আৰ্টিকেলটো ডিছকাছ কৰিছে যে মাইক্ৰ'ছফ্টৰ পাব্লিক কাণ্ট্ৰি বাই কাণ্ট্ৰি ৰিপৰ্টিঙত ইন্ট্ৰডিউচ কৰিছে ইউৰোপিয়ান ইউনিয়নৰ ৰুলছ ৰিপৰ্টটোত বিচাৰিছে মাল্টিনেশ্যনেল কোম্পানীছে পাব্লিকলি ডিছক্ল'জ কৰক ৰেভিনিউ আৰ্ন ইন ইচ কাণ্ট্ৰিত কিমান ৰেভিনিউ আৰ্ন কৰিছে প্ৰফিট কিমান হৈছে টেক্সৰ দিয়া আগত টেক্স কিমান পে' কৰিছে নাম্বাৰ অফ এমপ্লয়িজ কিমান আছে গতিকে এই ট্ৰান্সপাৰেঞ্চিটোৱে হেল্প কৰিব গভৰ্ণমেণ্টক ইনভেষ্টৰছক আৰু চিটিজেনসকলক বুজিবৰ কাৰণে ৱেডাৰ এ কোম্পানীজ প্ৰফিট ৰিপৰ্ট কৰা হৈছে নে নাই আৰু ৰিয়েল ইকনমিক এক্টিভিটিজ ক'ত হৈ আছে বা কিমান প্ৰফিট তাৰ পৰা টেক্স তেওঁলোকে দি আছে এতিয়া মাইক্ৰ'ছফ্টৰ ডেটাটোত কি দেখালে ৰিভিল কৰিলে যে মেজৰ ডিফাৰেঞ্চ আছে য'ত মাইক্ৰ'ছফ্টে ৰেভিনিউ আৰ্ন কৰে আৰু ক'ত ই ৰিপৰ্ট কৰে প্ৰফিটছৰ কথাটো আয়াৰলেণ্ডৰ ৰিপৰ্টছ হয় এক্সট্ৰিমলি হাই ৰেভিনিউ আৰু প্ৰফিট কিন্তু তাৰ ৰিলেটিভলি স্মল ৱৰ্ক ফ'ৰ্চে আছে কাৰণ মাইক্ৰ'ছফ্টৰ owns কৰে বহুতো ভেলুৱেবল ইণ্টেলেকচুৱেল প্ৰপাৰ্টি এছেটছ থ্ৰু আইৰিছ এণ্টিটিজ লুক্সেমবাৰ্গত অলছ' ৰিপৰ্ট কৰিছে ভেৰি হাই প্ৰফিটছ এমপ্লয় তাতো কম আছে কিন্তু ডাঙৰ ডাঙৰ যি কোম্পানী জাৰ্মানী ফ্ৰান্স য'ত নেকি থাউজেণ্ডছ অফ এমপ্লয়িজ আছে ছাবষ্টেঞ্চিয়েল বিজনেছ অপাৰেশ্যন আছে লোৱাৰ প্ৰফিটছ তাত দেখাইছে ৰিপৰ্ট কৰিছে আয়াৰলেণ্ডতকৈ এইটো কি দেখায় যে প্ৰফিটছ বিলাক অফেন লিংক হৈ থাকে অ'নাৰশ্বিপ অফ IP ৰেডাৰ দেন লোকেশ্যন অফ দ্য কাষ্টমাৰ বা এমপ্লয়িজৰ এতিয়া ইণ্ডিয়াৰ চিটুৱেশ্যনটো ইণ্ডিয়া মাইক্ৰ'ছফ্টৰ লাৰ্জেষ্ট মাৰ্কেট হয় তথাপিতো মাইক্ৰ'ছফ্টৰ ইণ্ডিয়াৰ অপাৰেশ্যনটো কিহত দেখাইছে কেনেকুৱা ভেৰি হাই ৰেভিনিউ ফ্ৰম ইণ্ডিয়ান কাষ্টমাৰ্ছ অনলি স্মল পাৰ্চেণ্টেজ অফ দ্য প্ৰফিটছ ক'ত থাকে ইণ্ডিয়াত থাকে ছিগনিফিকেণ্ট পৰ্চন আৰ্ন কৰে ফ্ল'জ এব্ৰড এজ ৰয়েলটি পে'মেণ্ট হিচাপে যায় ইউজিং মাইক্ৰ'ছফ্ট ইণ্টেলেকচুৱেল প্ৰপাৰ্টি গতিকে অলদো ইণ্ডিয়াই প্ৰভাইড কৰিছে কাষ্টমাৰ জেনেৰেট কৰিছে ৰেভিনিউ বেছিভাগ প্ৰফিট কিন্তু বুক হৈছে সেই কাণ্ট্ৰিজ বিলাক য'ত নেকি IP আছে মাইক্ৰ'ছফ্টৰ এতিয়া মেটাৰটো কিয় এতিয়া ইয়াতে চেলেঞ্জ কি হয় অথৰগৰাকীয়ে আৰ্গিউ কৰিছে যে কাণ্ট্ৰিজ লাইক ইণ্ডিয়াই ইমানবোৰ সুবিধা দিয়াৰ পিছতো কিন্তু আমাৰ ইয়াতে প্ৰব্লেম আছে বা ইয়াতে কি হয় যে প্ৰফিটটো ৰিপৰ্ট কৰিব পৰা নাই বা ৰিপৰ্ট কৰা নাই আৰ্গিউ কৰিছে ক্ৰিয়েট কৰে ইম্পৰ্টেণ্ট চেলেঞ্জ টেক্সেশ্যনৰ কাৰণে প্ৰভাইড কৰি আছে লাৰ্জ কনজিউমাৰ মাৰ্কেট ছাপৰ্ট কৰি আছে ডিজিটেল বিজনেছ থ্ৰু ইনফ্ৰাষ্ট্ৰাকচাৰ স্কিল ৱৰ্কাৰ জেনেৰেট কৰিছে ছিগনিফিকেণ্ট ৰেভিনিউ ফৰ মাল্টিনেশ্যনেল কোম্পানীজ ইয়াত ৰিচিভ কৰিছে ৰিলেটিভলি লিটল টেক্স বিকজ প্ৰফিটছক চিফ্ট কৰা গৈছে এনেকুৱা কাণ্ট্ৰিবিলাকলৈ য'ত নেকি ইণ্টেলেকচুৱেল প্ৰপাৰ্টি লিগেলি অ'ন কৰি আছে গ্ল'বেল এফৰ্টছ টু ইম্প্ৰুভ টেক্সেশ্যনত তেওঁ কৈছে যে আৰ্টিকেলটো নোট কৰিছে গভৰ্ণমেণ্টে ট্ৰাই কৰি আছে ৰিফৰ্ম কৰিবৰ কাৰণে ইণ্টাৰনেশ্যনেল টেক্স ৰুলটো পাব্লিক কাণ্ট্ৰি বাই কাণ্ট্ৰি ৰিপৰ্টিঙত makes company information transparent, help identity where profits are concentrated, support discussion on creating fair international tax rules, give market countries a larger voice in global tax negotiation. এটা ইণ্ডিয়াৰ ডিজিটেল টেক্স ডিবেট এটা আছে অলৰেডি ইন্ট্ৰডিউচ কৰিছে several measures যেনেকৈ ইকুৱেলাইজেশ্যন লেভি উইথহল্ডিং টেক্স লয়্যালটি taxation rules on significant economic presence permanent establishment provision however অথৰগৰাকী আৰ্গিউ কৰিছে যে এই মেজাৰ্ছ বিলাকে অনলি এড্ৰেছ কৰিব পাৰ্টছ অফ দ্য প্ৰব্লেম ইনষ্টিড পলিচি মেকাৰ্ছে সুধিব লাগে ব্ৰডাৰ কুৱেশ্যন কোনে কোম্পানীটো ইণ্টেলেকচুৱেল প্ৰপাৰ্টি অ'ন কৰে ইম্পৰ্টেণ্ট বিজনেছ ডিচিশ্যন কোনে লয় আৰু ফাইনেন্স আৰু প্ৰকিউৰমেণ্ট ফাংচন ক'ত লোকেট আছে how much profit actually remain in the country where business is conducted গতিকে ৰেকমেণ্ড কৰিছে তেওঁ ডিমাণ্ড কৰিবৰ কাৰণে গ্ৰেটাৰ টেক্স ট্ৰান্সপাৰেঞ্চি মাল্টিনেশ্যনেল কোম্পানী ইউজ কৰিব কৈছে পাব্লিক
CBCR data identify কৰিবৰ কাৰণে profit shifting, reward companies যিয়ে create কৰে genuine economic activity আৰু employment in India, use কৰিব কৈছে tax incentive to attract investment in data center, cloud computing, AI infrastructure, continue supporting international reform, etc. 18 গৰাকীয়ে কৈছে। এতিয়া public country by country report, evolutionary tax transparent measure হয়, require কৰে large multinational corporation publicly disclose যাতে কৰে critical financial data তেওঁলোকে। এতিয়া ইয়াতে এই এম্পিৰিকেল ৰিয়েলিটি অফ প্ৰফিট কনচেন্ট্ৰেশ্যনত আমি ইয়াতে অথৰ গৰাকী মেনশ্যন কৰিছে ডেটা ফ্ৰম ৰিচেণ্ট পাব্লিক ডিছক্লোজাৰ্ছত অফাৰ্ছ কৰিছে concrete evidence of this mismatch. Example হিচাপে যদি চাওঁ major tech entity can report close to $196 billion in revenue, over $47 billion profit before tax in a single favorable European jurisdiction like Ireland, backed by fewer than 7,000 employees. শিখাৰ কথা মই already mention কৰিছো. Sharp contrast, massive market country like India register কৰিলে ইমান billion revenue, $3.4 billion revenue, mere $148 million in retained profit. গতিকে the remainder of it flows কলে যায় under transfer pricing mechanism as international royalty হিচাপে যায় য'ত নেকি IP ownership আছে। Historical evaluation যদি আমি টপিকটোৰ চাওঁ তেন্তে আমি দেখিম League of Nations আছিল, physical paradigm আছিল, rise of knowledge economy, OECD BEPS counter effective, এতিয়া এনেকৈ আহি আমাৰ বৰ্তমানৰ পৰিস্থিতিটো পাইছে। ইয়াতে NCERT linkages দি আছে, UPSC syllabus, way forwarded institutionalizing public CBCR into India's domestic framework, trying tax transparency to public procurement incentive, etc. ইয়াতে আমাৰ PYQ দি আছে। আজিলৈ আমাৰ editorial analysis ইমানেই আছিল। এনেকুৱা ধৰণৰ ভিডিঅ চাই থাকিবলৈ আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।